Hello everyone and welcome back to my channel. Apnalo hokoloke mor ei channel tule punor bar swagatam janaisu. Aro aji video tu hobo eta most important video. Hei hokol studentor karone, hei hokol applicantor karone, ji hokole ebar law college or bibhinno course homohor karone application korim boli bhabise. Majote moi Guwahati University under jitu Guwahati law college ase tare moi eta video banaisilu admission related. তেতিয়া আপোনালোকৰ বহুতে মোক কমেন্ট ছেকশ্যনত গৈ পেলাই ক'লে যে মই অসমৰ অন্য ল কলেজসমূহৰ এটা ভিডিঅ' বনাবলৈ তাৰ এডমিশ্যন প্ৰচেছ কেনেকুৱা হয় বা ক'ত ক'ত এতিয়া বৰ্তমান ফৰ্ম ফিল আপ চলি আছে ফিজসমূহ ৰিলেটেড গোটেই ডিটেইলছ আপোনালোকক ক'বলৈ গতিকে আজি মই ভিডিঅ'টো আপোনালোকৰ ৰিকুৱেষ্টত বনালোঁ আৰু চাওক ইয়াতে মই যিকেইখন ইনষ্টিটিউটৰ কথা ক'ম এইটো একেবাৰে নন স্পনচৰ্ড ভিডিঅ' হয় মই আপোনালোকক জাষ্ট ছাজেষ্টহে কৰিম আৰু যিহেতু আপোনালোকে গমেই পায় যে মোৰ লৰ বেকগ্ৰাউণ্ডৰ নহয় গতিকে আপোনালোকক জাষ্ট মই ছাজেষ্টহে কৰিম প্ৰত্যেকখন ইনষ্টিটিউটৰে আপোনালোকক মই এইটো যে গোটেই ইনফৰ্মেশ্যনখিনি দিম ফিজসমূহ ক'ম তাৰে ফেকাল্টিৰ বিষয়ে ক'ম ইনষ্টিটিউটখনৰ ৰেংকিঙৰ বিষয়ে ক'ম তাৰপিছত আপোনালোকে সেইটো নিজে ডিচিজনটো লৈ ল'ব আপোনালোকে কোনখনত এপ্লাই কৰিব আৰু কোনখনত পঢ়িব গতিকে আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু যদি ভিডিঅ'টো চাই পেলাই আপোনালোকে ভাল পায় দেন প্লিজ শেষত এটা লাইক কৰি দিব আৰু যদি এতিয়ালৈকে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰিপশ্যনটো ট'টেলি ফ্ৰী হয় গতিকে লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' আৰু মই যিহেতু আপোনালোকক কৈছোঁৱেই যে মই প্ৰত্যেকখন ইনষ্টিটিউটৰে অফিচিয়েল ৱেবছাইটত গৈ পেলাই তাতে আপোনালোকৰ কি কি আপোনালোকৰ ডকুমেণ্টছ লাগিব বা আপোনালোকৰ এলিজিবিলিটি কি হয় বা অফিচিয়েল ন'টিছ কি কি ওলাইছে আৰু আপোনালোকৰ লাষ্ট ডেট কি আছে গোটেই এ টু জেড ক'ম আৰু প্ৰথমে এতিয়া আমি আহি যাওঁ দিছপুৰ ল কলেজৰ বিষয়ে মই আপোনালোকক এতিয়া ক'বলৈ ওলাইছোঁ আৰু চাওক দিছপুৰ ল কলেজৰ আপোনালোকক মই অফিচিয়েল ৱেবছাইটলৈ যাম তাৰ গতে আপোনালোকক মই এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ কৈছোঁ চাওক আপোনালোকৰ ইয়াতে এখন ওলাইছে এল এল বি কাৰণে আৰু ফাইভ ইয়াৰ্ছ বি এ এল এল বি এই দুইটাৰ কাৰণে থ্ৰী ইয়াৰ্ছ এল এল বি আৰু ফাইভ ইয়াৰ্ছ বি এ এল এল বি এই দুইটাৰ কাৰণে এখন ওলাইছে আৰু ইয়াতে আপোনালোকৰ মেনশ্যন কৰা আছে যে যিসকলে থ্ৰী ইয়াৰ্ছ এল এল বি কাৰণে এপ্লিকেশ্যন কৰিব তেওঁলোকে ডিগ্ৰীত যদি আপোনালোক আনৰিজাৰ্ভ কেটেগৰী হয় বা জেনেৰেলৰ হয় তেতিয়াহ'লে আপোনালোকে ডিগ্ৰীত 45% আপোনালোকে কম্পালচৰি মাষ্ট পাবই লাগিব আৰু যিটো থ্ৰী ইয়াৰ্ছ চৰি যিটো ফাইভ ইয়াৰ্ছ বি এল এল বি হ'ব সেইটোত আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী মাৰ্কছটো চাব আৰু এইটো একদম এতিয়া তেওঁলোকে মেনশ্যন কৰা মতে মেৰিট বেচিছত হ'ব বুলি মেনশ্যন কৰিছে মই আপোনালোকক একচুৱেলি যিটো কৈছোঁ বৰ্তমান এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়া এইটো একচুৱেলি এটা এখন নিউজ পেপাৰত ওলাইছে এই নিউজ পেপাৰখনৰ পৰা আপোনালোকক মই এতিয়া এইটো এলিজিবিলিটিটো কৈছোঁ তাৰপিছত আমি যাম ৱেবছাইটলৈ আৰু ইয়াতে চাওক কি কি মেনশ্যন কৰা আছে তেওঁলোকে দিছে যে যদি আপোনালোক অ বি চিৰ হয় তেতিয়াহ'লে 42% লাগিব যদি এছ টি বা এছ চি হয় তেতিয়াহ'লে 40% লাগিব আৰু এটা বস্তু মেনশ্যন কৰা আছে আপোনালোকৰ যদি কিবা এনি ডাউটছ থাকে ইয়াৰে এডমিশ্যন লৈ পেলাই তেন্তে আপোনালোকে দিছপুৰ ল কলেজ গৈও আপোনালোকে আপোনালোকৰ ডাউটছখিনি ক্লিয়াৰ কৰিব পাৰে টাইমিংটো দিছে ৰাতিপুৱা 10টা বজাৰ পৰা দুপৰীয়া 2টা বজাৰ ভিতৰত আপোনালোকে যাব লাগিব আৰু আহক এতিয়া আমি যাওঁ দিছপুৰ ল কলেজৰ অফিচিয়েল ন'টিফিকেশ্যনখনলৈ এয়া চাওক আমি এতিয়া আহি গ'লোঁ দিছপুৰ ল কলেজৰ এইটো অফিচিয়েল পৰ্টেলটোলৈ ইয়াতে অনলাইন এডমিশ্যনৰ গোটেই গাইডলাইনছসমূহ দিয়া আছে কেনেকৈ কি হ'ব আৰু এইখিনি চাওক ইয়াতে অফিচিয়েল ৱেবছাইটটোও দিয়া আছে আৰু ষ্টেপছখিনিলৈ আমি যাম কেনেকৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব তাৰ আগতে আমি এটা ইম্পৰ্টেণ্ট বস্তু চাই লওঁ ইয়াতে চাওক আপোনালোকৰ ফিজ লিখা আছে এডমিশ্যন ফিজ কিমান আৰু আপোনালোকৰ প্ৰচেছিং ফিজ কিমান হয় গোটেইখিনি ইয়াতে মেনশ্যন কৰা আছে প্ৰচেছিং ফিজ আপোনালোকৰ হৈছে 500 rupees 500 টকা আৰু এডমিশ্যন ফিজ 18,000 টকা 18,000 rupees আৰু ইয়াতে তলত কণ্টেক্ট ডিটেইলছ দিয়া আছে আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে যদি কিবা ইনফৰ্মেশ্যন জানিব বিচাৰিছে আৰু এতিয়া আমি সোনকালে আহি যাওঁ ষ্টেপছকেইটালৈ চাওক ইয়াতে ষ্টেপছকেইটা মেনশ্যন কৰা আছে আপোনালোকৰ এটা ভেলিড ফোন নাম্বাৰ লাগিব ইমেইল লাগিব তাতে অ'টিপি যাব আৰু পৰ্টেলটো ইয়াতে আপোনালোকক দিয়া আছে য'ত আপোনালোকে অফিচিয়েল ৱেবছাইটটোত গৈ পেলাই কৰিব লাগিব ফৰ্ম ফিল আপ আৰু চাওক ফৰ্ম ফিল আপ হৈছে আপোনালোকৰ এয়া প্ৰচেছিং ফিজ 500 টকা ইয়াতে মেনশ্যন কৰা আছে এয়া চাওক আটাইখিনি আপোনালোকে এইখিনি পঢ়ি চাই ল'ব পাৰে ইমান ডিটেইলছত মই
ইমান নেযাওঁ। তাৰে পিছত আমি দিছপুৰ ল' কলেজৰ আৰু এটা ইম্পৰ্টেণ্ট নটিচ হ'লে আমি যাম আৰু এইখিনি চাওক। আৰু আমি এতিয়া এইটো হোম পেজলৈ আহি গ'লোঁ আৰু তাৰপিছত আমি ইয়াতে এডমিশ্যন প্ৰচেছ চাম। তেওঁলোকে খালি ইয়াতে এডমিশ্যন প্ৰচেছৰ ইয়েৰটো মেনশ্যন কৰা নাই। মোষ্ট প্ৰবেবলি মোৰ মতে এইটো ৰিচেণ্ট এতিয়া কাৰেণ্ট চলি থকা ইয়েৰটোৰ কাৰণেই তেওঁলোকে হয়তো এইটো প্ৰচেছ মেনশ্যন কৰিছে। এইখিনি আপোনালোকে এবাৰ পঢ়ি চাই ল'ব পাৰে গোটেই এডমিশ্যন প্ৰচেছটো। আৰু আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব সেইখিনিও ইয়াতে মেনশ্যন কৰা আছে। এয়া চাওক, ডকুমেণ্টছখিনি মেনশ্যন কৰা আছে এজ চাৰ্টিফিকেট, কেৰেক্টাৰ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, পাছপৰ্ট ছাইজ ফটোগ্ৰাফ আপোনালোকৰ আৰু HSLC, আৰু এইখিনি আপোনালোকৰ মাৰ্কশ্বীটছখিনি লাগিব। আৰু স্কিম অফ এডমিশ্যন ফৰ 5 ইয়াৰ্ছ এইটো চাওক, ইয়াতে মেনশ্যন কৰা আছে আপোনালোকৰ গোটেই ডিটেইলছখিনি। ফি ষ্ট্ৰাকচাৰটো এতিয়ালৈকে মেনশ্যন কৰা নাই ডিটেইলছত, আৰু এইখিনি আপোনালোকে এবাৰ পজ কৰি চাই ল'ব পাৰে। আই হোপ আপোনালোকৰ এই ডাউটটো ক্লিয়াৰ হ'ল দিছপুৰ ল' কলেজ লৈ পেলাই। আৰু এতিয়া নেক্সট আপোনালোকক মই যিখন কলেজৰ কথা ক'ব লৈছোঁ সেইখন হৈছে তেজপুৰ ল' কলেজ। আপোনালোকে হয়তো গমেই পায় তেজপুৰ দৰং কলেজৰ কাষতে, তেজপুৰৰ মাজমজিয়াত আছে তেজপুৰ ল' কলেজ। তাৰো এতিয়া এডমিশ্যন মানে আপোনালোকৰ অনলাইন ফৰ্ম ফিলআপসমূহ চলি আছে আৰু বেছিদিন নাই, এইটো মাহতে কিছুমান কোৰ্চৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট দিয়ে দিছে। গতিকে এতিয়া বহুলোক দেৰি নকৰি পেলাই আমি যাওঁ অফিচিয়েল ৱেবছাইটটোলৈ আৰু আপোনালোকৰ ইয়াতে মই আটাইবিলাক দেখুৱাম, তেজপুৰ ল' কলেজৰ আপোনালোকৰ ফেকাল্টি দেখুৱাম, লগতে আপোনালোকৰ কিমান কি ফিজ লাগিব প্ৰত্যেকটো কোৰ্চৰ কাৰণে আৰু কি কি কোৰ্চ তেওঁলোকে প্ৰভাইড কৰে এই গোটেইখিনি আপোনালোকক মই দেখুৱাম। গতিকে আহক যাওঁ এতিয়া আমি ৱেবছাইটটোলৈ। আৰু এতিয়া আমি আহি যাওঁ ইয়াৰ অফিচিয়েল ৱেবছাইটটোলৈ, তেজ ল' কলেজ অৰ্থাৎ তেজপুৰ আইন মহাবিদ্যালয়। আৰু ইয়াতে আপোনালোকৰ এডমিশ্যন নটিচ এয়া চাওক, LLB 3 ইয়াৰ্ছ আৰু BA LLB 5 ইয়াৰ্ছ, ছেশ্যন 21-22 কাৰেণ্ট ছেশ্যনৰ কাৰণে। আৰু এয়া চাওক আপোনালোকৰ গোটেই ডিটেইলছ দিয়া আছে কেতিয়া আপোনালোকৰ ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈছে। LLB কাৰণে 2 আগষ্টৰ পৰা ষ্টাৰ্ট হৈছে কিন্তু এণ্ডিং ডেটটো এতিয়ালৈকে, লাষ্ট ডেট এতিয়ালৈকে মেনশ্যন কৰা নাই। আৰু BA LLB 2 আগষ্টৰ পৰা হৈছে আৰু লাষ্ট ডেট হৈছে 18 আগষ্ট, বেছিদিন নাই, 18 আগষ্ট লাষ্ট ডেট। আৰু এণ্ট্ৰেন্স এক্সাম হ'ব আপোনালোকৰ 23 আগষ্টত আৰু ৰিজাল্ট দিব 26 আগষ্ট, 26 আগষ্টত আপোনালোকৰ ৰিজাল্ট দি দিব। আৰু এয়া চাওক গোটেইখিনি ডিটেইলছো ইয়াতে মেনশ্যন কৰা আছে। আৰু কিবা ডাউট থাকিলে আপোনালোকে ইয়াতে কণ্টেক্ট নাম্বাৰো দিয়া আছে, ইয়াতে আপোনালোকে কণ্টেক্ট কৰি পেলাই সুধিব পাৰে আপোনালোকৰ যদি কিবা ডাউটছ থাকে। আৰু আপোনালোকে তাতে তেজপুৰ ল' কলেজত গৈও সুধিব পাৰে, টাইমটো দিয়া আছে 10টাৰ পৰা আবেলি 4টালৈকে। আৰু এইখিনি গোটেই ইয়াতে পৰ্টেলটোও মেনশ্যন কৰা আছে য'ত আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব। গতিকে বেছিদিন নাই, সোনকালে সোনকালে আপোনালোকে ফৰ্মসমূহ ফিল কৰি ল'ব। আৰু এতিয়া আমি আহি যাওঁ ইয়াৰে কোৰ্চসমূহলৈ, কোৰ্চেছবিলাক কি আছে আমি এবাৰ ইয়াতে চাই ল'ম, আৰু ফিজ কিমান হয় আৰু চিলেবাছসমূহ কেনেকুৱা হয় সেইখিনি আমি এতিয়া চাম। আৰু এয়া চাওক ইয়াতে কোৰ্চেছ দিয়া আছে BA LLB 5 ইয়াৰ কোৰ্চ। আৰু তললৈ ইয়াতে চাওক ফি ষ্ট্ৰাকচাৰটো দিয়া আছে আৰু কেনেকুৱা প্ৰচেছত আপোনালোকৰ এক্সামিনেশ্যন আৰু ইভালুৱেশ্যন হ'ব সেইখিনিও ইয়াতে মেনশ্যন কৰা আছে, আপোনালোকে এবাৰ চাই ল'ব পাৰে। গোটেই এজ এ হ'ল আপোনালোকৰ ফি ষ্ট্ৰাকচাৰটো ইয়াতে দিয়া আছে, এয়া চাওক এইখিনি আপোনালোকে এবাৰ পঢ়ি চাই ল'ব। ধুনীয়াকৈ ইয়াতে আটাইবিলাক মেনশ্যন কৰা আছে। আৰু ইয়াৰ পিছত মই আপোনালোকক আৰু এখন ল' কলেজৰ বিষয়ে ক'ম, তাৰো আপোনালোকৰ ফি ষ্ট্ৰাকচাৰৰ গোটেই ডিটেইলছখিনি ক'ম। আৰু এইখন সোনকালে আমি এইখিনি এবাৰ চাই লওঁ। আৰু তললৈ এয়া চাওক LLB 3 ইয়াৰ কোৰ্চৰ কাৰণে ইয়াতে আপোনালোকৰ আটাইবিলাক মেনশ্যন কৰা আছে, গোটেই ডিউৰেশ্যনৰ ফি ষ্ট্ৰাকচাৰটো কিমান হ'ব, এক্সামিনেশ্যন ইভালুৱেশ্যন কেনেকৈ আপোনালোকৰ এক্সামিনেশ্যনসমূহ হ'ব, ইয়াতে এয়া গোটেই ডিটেইলছত ধুনীয়াকৈ মেনশ্যন কৰি দিয়া আছে। আৰু এয়া চাওক আৰু তলফালে ইয়াতে LLMৰো মেনশ্যন কৰা আছে, 2 ইয়াৰ কোৰ্চ ইয়াতে প্ৰভাইড কৰা হয় LLM। আৰু ইয়াতে আপোনালোকৰ ফি ষ্ট্ৰাকচাৰখিনি এবাৰ চাই ল'ব পাৰে, বেছি দীঘল নকৰোঁ, একদম শ্বৰ্টত গোটেই ডিটেইলছখিনি আপোনালোকক মই আজি কৈ দিম। আৰু এইখিনি ইয়াই আছিলে। আৰু তাৰপিছত আমি এতিয়া যাওঁ নেক্সট আৰু এখন
পপুলাৰ ল কলেজৰ বিষয়ে আপোনালোকক এতিয়া মই ক'ম। আৰু পটককৈ মই আপোনালোকক এবাৰ তেজপুৰ ল কলেজখন দেখুৱাই লৈছোঁ, যিহেতু সকলোৰে ধৰক মন যায় যিখন কলেজত এপ্লাই কৰিছে কলেজখন এবাৰ চাবলৈ। আপোনালোকৰ হয়তো বহুতে দেখিছে, কিন্তু মই আকৌ এবাৰ দেখুৱাই দিছোঁ, এইখন চাওক। এইখনেই হৈছে তেজপুৰ ল কলেজ, আৰু এইগৰাকী হৈছে একহেড হৈছে বৰ্তমান এই মেম, একহেড হৈছে বৰ্তমান এয়া প্ৰিন্সিপাল, তেওঁৰ নামটো মেনশ্যন কৰা আছে। এইখিনি ইয়াতে আপোনালোকে যদি ইচ্ছা কৰে এবাৰ পঢ়ি চাই ল'ব পাৰে। আৰু এতিয়া আমি যাওঁ নেক্সট আৰু এখন ল কলেজৰ বিষয়ে। আৰু লাষ্ট এতিয়া মই আপোনালোকক ক'বলৈ ওলাইছোঁ NEF ল কলেজৰ বিষয়ে। আৰু আপোনালোকক মই এইটো কৈছোঁৱেই যে এইটো একেবাৰে নন স্পনচাৰ্ড ভিডিঅ' হয়। আৰু এইখন কলেজ একচুৱেলি ইয়াতে লিখা আছে যে এফিলিয়েটেড টু গুৱাহাটী ইউনিভাৰ্চিটি, এপ্ৰুভড বাই বাৰ কাউন্সিল অফ ইণ্ডিয়া, আৰু ৰিকগনাইজড বাই UGC আণ্ডাৰ চেকশ্যন 2F অফ UGC এক্ট 1956 এইবুলি ইয়াতে মেনশ্যন কৰা আছে। আৰু এডমিশ্যন নটিচ ওলাইছে নতুন ছেশ্যনৰ কাৰণে। ইয়াতে আপোনালোকৰ কোৰ্চসমূহ চাই আপোনালোকক মই ইয়াৰো এইখন ল কলেজৰো গোটেই আপোনালোকক মই কেনেকৈ আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব, প্লাছ লগতে আপোনালোকৰ ফিজ কিমান কিমান হ'ব আৰু ফৰ্ম ফিলআপৰ লাষ্ট ডেট কি, গোটেইখিনি আপোনালোকক মই ৱেবছাইটত গৈ পেলাই দেখুৱাম। তাৰ আগতে চাওক ইয়াতে প্ৰগ্ৰেমসমূহ কি কি আছে। ইয়াতে একচুৱেলি অলপ ভেৰাইটিটো বেছি আছে। ইয়াতে আছে আপোনালোকৰ 5 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড কোৰ্চ আছে, আৰু তাৰে আণ্ডাৰত আপোনালোকক প্ৰভাইড কৰা হয় BA LLB অনাৰ্ছ, তাৰপিছত BCOM LLB অনাৰ্ছ, BBA LLB অনাৰ্ছ। আৰু এলিজিবিলিটি আছে HSৰ আপোনালোকৰ 10+2 যিটো HSৰ আপোনালোকৰ, তাতে মিনিমাম মাৰ্কছ থাকিব লাগিব 45% মাৰ্কছ থাকিব লাগিব জেনেৰেলৰ কাৰণে। আৰু HSত আপোনালোকৰ যদি আপোনালোক ধৰক OBCৰ হয় 42% থাকিব লাগিব, আৰু ST SC হ'লে আপোনালোকৰ লাগিব 40%। আৰু ইয়াতে আৰু কোৰ্চ আছে, সেইটো হৈছে 3 ইয়াৰ্ছ কোৰ্চ আপোনালোকৰটো প্ৰভাইড কৰা হয় LLB বা এইটো LLB জেনেৰেল বা LLB অনাৰ্ছৰ কাৰণে। আৰু ইয়াতো আপোনালোকৰ যিটো ক্ৰাইটেৰিয়া দিছে, আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া, সেইটো দিছে এনি গ্ৰেজুৱেট উইথ মিনিমাম 45% মাৰ্কছ ফৰ জেনেৰেল, 42 ফৰ OBC আৰু 40 ফৰ SC বা ST, আৰু এনি গ্ৰেজুৱেটে ইয়াতে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে পষ্ট গ্ৰেজুৱেটো আছে, LLMও আছে। আৰু ইয়াতে এলিজিবিলিটি আছে ল গ্ৰেজুৱেট উইথ 50% ফৰ জেনেৰেল, তাৰপিছত 45% ফৰ SC ST এনেকৈ ইয়াতে মেনশ্যন কৰা আছে, বাট OBCটো ইয়াতে মেনশ্যন কৰা নাই। আই থিংক 50%টো চাগে OBC কাৰণেও হয়, জেনেৰেল OBC দুটাৰ কাৰণেও হয় চাগে। আৰু ইয়াতে এডমিশ্যন প্ৰচেছটো লিখা আছে, ষ্টুডেণ্ট ছিকিং এডমিশ্যন ইন টু দ্য LLM কোৰ্চ নিড টু এপ্লাই ইন টু দ্য OKS, মানে একচুৱেলি ইয়াতে প্ৰচেছটো মেনশ্যন কৰা নাই, ৱেবছাইটটোহে মেনশ্যন কৰি দিছে কি হয়। আৰু বোলো এতিয়া আমি দেৰি নকৰি পেলাই, এইখনটো ইয়াৰে আছিলে, আৰু ইয়াৰে মই আপোনালোকক ৰেংকিংখিনিও ক'ম। আৰু আপোনালোকক মই হেল্পলাইন নাম্বাৰটোও বাৰু ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে যদি কিবা আপোনালোকৰ ডাউটছ থাকে আপোনালোকে ফোন কৰি পেলাই সুধিব পাৰে। আৰু আপোনালোকক মই বাৰে বাৰে কৈছোঁ এইটো একেবাৰে নন স্পনচাৰ্ড ভিডিঅ' হয় দেই, কিন্তু গতিকে আহক এতিয়া আমি দেৰি নকৰি যাওঁ ইয়াৰে যিখন অফিচিয়েল নটিচ তালৈ, আৰু ইয়াৰে আমি এতিয়া বিভিন্ন কোৰ্চসমূহৰ ফিজসমূহ জানি লওঁ। এয়া চাওক, এয়া হৈছে NEF ল কলেজৰ এইটো এটা অফিচিয়েল নটিফিকেশ্যন, এডমিশ্যন ফিজ আৰু ডিফাৰেণ্ট কোৰ্চৰ গোটেই ফিজ ৰিলেটেড। আপোনালোকৰ ইয়াতে 5 ইয়াৰ্ছ BA LLB আৰু 3 ইয়াৰ্ছ LLB আৰু LLB অনাৰ্ছ আৰু মাষ্টাৰ্ছ অৰ্থাৎ LLMৰ আপোনালোকৰ ইয়াতে এডমিশ্যন ফিজ, এনুৱেল ফিজ আৰু ছেমিষ্টাৰ ফিজ আটাইখিনি মেনশ্যন কৰা আছে। আৰু তলফালে ইয়াতে আপোনালোকৰ ইনষ্টলমেণ্ট স্কীমবিলাক দিয়া আছে, আপোনালোকে কেনেকুৱা বেচিছত কেনেকৈ আপোনালোকে ফিজবিলাক জমা দিব লাগিব, আটাইবিলাক ইয়াতে পুৰা ডিটেইলছত মেনশ্যন কৰা আছে। আৰু আপোনালোকে ক'ত জমা দিব লাগিব সেইটোও ইয়াতে মেনশ্যন কৰি দিছে। আৰু তলফালে ইয়াতে এটা নোট দিছে ফিজ ৰিলেটেড, আপোনালোকে এইটো এবাৰ পঢ়ি চাই ল'ব পাৰে। আপোনালোকৰ কলেজ ফিজটো নন ৰিফাণ্ডেবল হয়, এইটো চাওক। আৰু নেক্সট এতিয়া আমি যাওঁ ইয়াৰে, এইখিনি আপোনালোকে এবাৰ চাই লওক। আৰু নেক্সট এতিয়া আমাৰ এটা ইম্পৰ্টেণ্ট বস্তু আপোনালোকক মই দেখুৱাই আছোঁ NEF ল কলেজৰ। এয়া চাওক আপোনালোকৰ ইয়াতে ডকুমেণ্টছ কি কি লাগিব, আপোনালোকে কি কি ডকুমেণ্টছ আপলোড দিব লাগিব ফৰ্ম ফিলআপৰ টাইমত, সেইখিনিও ইয়াতে মেনশ্যন কৰা আছে, আপোনালোকে এবাৰ চাই ল'ব পাৰে। বাৰ্থ চাৰ্টিফিকেট, আপোনালোকৰ মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী মাৰ্কশ্বীট, ডিগ্ৰীৰ পাছ চাৰ্টিফিকেট, এয়া চাওক, ট্ৰেন্সফাৰ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, মাইগ্ৰেশ্যন চাৰ্টিফিকেট,
এইখিনি আটাইবিলাক আপোনালোকে জমা দিব লাগিব। আৰু আমি এতিয়া ইয়াতে চাওঁ ল কলেজৰ বিষয়ে কি মেনশ্যন কৰা আছে। তেওঁলোকৰ এখন অফিচিয়েল প্ৰস্পেক্টাছ, ইয়াতে ৰেংকিঙো দিয়া আছে। আৰু মই যে আপোনালোকক কৈছিলোঁ ইয়াতে এখন কি কিহৰ কিহৰ ৰিকগনিশ্যন আছে ইউ জি চিৰ, এয়া চাওক, আপোনালোকে এইখিনি চাই ল'ব পাৰে। আৰু কোৰ্চেছসমূহ ইয়াতে মই কোৱাখিনি ইয়াতে মেনশ্যন কৰা আছে। আৰু লোকেশ্যনটো চাওক, লোকেশ্যনটো ইয়াতে দিয়া আছে আপোনালোকৰ কলেজখন ক'ত লোকেটেড হয়, জি এম চি এইচ ৰোড, ইয়াতে দিয়া আছে খ্ৰীষ্টিয়ান বস্তি লোকেলিটি ইন দ্য হাৰ্ট অফ গুৱাহাটী চিটি, গুৱাহাটীৰ খ্ৰীষ্টিয়ান বস্তিত আছে। আৰু ইয়াতে আপোনালোকৰ অপৰ্চুনিটিসমূহ মেনশ্যন কৰা আছে যে আপোনালোকে কেনেকুৱা ধৰণৰ অপৰ্চুনিটি পাব ইয়াতে পঢ়িলে। এইটো ইয়াৰ ইউনিফৰ্ম, কেৰিয়াৰ অপৰ্চুনিটিজ ইয়াতে দিয়া আছে, এয়া চাওক। আৰু তলফালে ইয়াত চাওক আপোনালোকে কি কি অপৰ্চুনিটি পাব, কেনেকুৱা কেনেকুৱা আপোনালোকৰ স্ক'প পাব ইয়াতে পঢ়িলে, এইখিনি ইয়াতে মেনশ্যন কৰা আছে। আই হোপ অলপমান আপোনালোকৰ হেল্পফুল হৈছে, আৰু আই হোপ আজিৰ ভিডিঅ'টোৰ পৰা আপোনালোকে অলপমান ইমান কণমান হ'লেও কিবা এটা ইনফৰ্মেশ্যন পালে। যদি ভিডিঅ'টো অলপ হেল্পফুল হোৱা বুলি ভাবিছে দেন প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব। আৰু নেক্সট আপোনালোকে কিহৰ ওপৰত ভিডিঅ' বিচাৰে সেইটোও প্লিজ মোক কমেণ্টত গৈ পেলাই আপোনালোকে কমেণ্ট কৰিব পাৰে। আপোনালোকৰ ডাউটছখিনি মোক কমেণ্ট ছেকশ্যনত সুধিব। আৰু মই তলত ইনষ্টাগ্ৰামৰ মোৰ লিংকটো দিছোঁ, আপোনালোকে যদি ইচ্ছা কৰে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে। গতিকে আই হোপ আপোনালোকৰ এই ভিডিঅ'টো হেল্পফুল হ'ল, স্পেচিয়েলি লৰ ষ্টুডেণ্টসকলৰ কাৰণে যিসকলে এইবাৰ ল পঢ়িম বুলি ভাবিছে বা পঢ়ি আছে আৰু হায়াৰ ষ্টাডি কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে। আৰু কিছুমান ইনষ্টিটিউট আছে কিন্তু মই এই তিনিখনৰ কথাই আজি এই ভিডিঅ'টোত আপোনালোকক মই জনালোঁ। আৰু আপোনালোকৰ ডাউটছখিনি কমেণ্টত সুধিব। নেক্সট এটা ভিডিঅ'ত অতি সোনকালে মই আপোনালোকক আকৌ লগ পাম। আৰু আজিলৈ আহোঁ, বাই বাই।